হেল্ল' এভৰিৱান, কাকতি চিষ্টাৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম। আজি মায়ে মোক খাবলৈ দিছে চব কঁঠাল, যিটো খাই নেকি মই বৰ এটা ভাল নাপাওঁ। সেইটো কাৰণে ভাবিলোঁ ইয়াৰ পৰা কিবা এটা বনাব পৰা যায় নেকি, আৰু মই তেনেকৈ ভাবি পিনি কিবা এটা বনাওঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। কেনেকুৱা কি হয় নাজানো, তাকে ব'লকচোন যদি পাৰোঁ এনেকুৱা মালপোৱা টাইপ কিবা এটা বনাওঁ বুলি ভাবিছোঁ। এনেকৈ খাই মোৰ ভাল নালাগে, আৰু মই জানো এনেকৈ খাই বহুতেই চাগে ভাল নাপায় মোৰ দৰে। তেওঁলোকৰ বাবে কিবা এটা কৰোঁ বুলি ভাবিলোঁ। অলপ বেলেগ ধৰণে খাম আৰু এইটো যিহেতু এতিয়া বতৰৰ ফল সকলোৱে খাব লাগে জানেই নিশ্চয়। সেইটো কাৰণে ইয়াকনো বেলেগ কিবা প্ৰকাৰে বনাই খাব পাৰি নেকি, সেই চিন্তাটো আহিলে তাৰপিছত ভাবিলোঁ কিয়নো ভিডিঅ' এটাকে বনাই দিওঁ। এনেকৈ খাই বেয়া পোৱা বহুত আছে চাগে মোৰ দৰে। তেনেকৈ চিন্তা কৰি পিনি কিবা এটা কৰোঁ। ব'লক তেন্তে ডাইৰেক্ট ৰুমৰ পৰা প্লেট লৈ একেবাৰে পাকঘৰ যাওঁ, আৰু পাকঘৰত গৈ কিবা এটা ধামাকা কৰি দিওঁ। পিঠা হয় নাই ক'ব নোৱাৰোঁ, কিন্তু এনেকৈ কিন্তু নাখাওঁ দেই ৰাইজ। যদি মোৰ দৰে আপোনালোকে এনেকৈ বৰিং পায় খাই পিনি, তেন্তে ব'লক মোৰ ৰেচিপি চাওক, আৰু কঁঠালৰ যদি বেলেগ ধৰণে লওক ব'লক। এই ভিডিঅ'টো কিন্তু কঁঠাল খালে যিসকলৰ গুটি ফচি ধৰে ডিঙিত তেওঁলোকৰ বাবে। তেওঁলোকে মোৰ দৰে কঁঠাল খাওক, পিঠা বনাই ব'লক আৰম্ভ। তাৰ পৰা ডাইৰেক্ট গৈ পাকঘৰ। এয়া প্ৰথমতে কঁঠাল লৈ ল'লোঁ, তাৰপিছত ময়দা লৈছোঁ অকণমান, ৰিফাইন অইল লৈছোঁ, বেকিং পাউডাৰ এয়া, তাৰপিছতে লৈছোঁ অলপমান চেনি, আৰু সোৱাদ অনুসৰি আপোনালোকে এইবিলাক লাগিব। তাৰপিছত এটা বাউল আৰু এখন চামুচ লৈ ৰেডি হৈ গৈছে। সকলোবিলাক ৰেডি কৰাৰ পিছত মেইন যোনটো আমাৰ ইনগ্ৰিডিয়েণ্ট কঁঠাল, সেইটোক এনেকৈ পিহি লৈছোঁ। সাধাৰণতে পকা কঁঠাল হ'লে নিপিহিলেও হয়, কঁঠালটো বৰ বেছি পকাও নাছিল, সেইবাবে এনেদৰে কৰা হৈছে। পিহি পিনি গুটিটো ছাইড কৰি ল'লোঁ, আৰু এনেদৰে সকলোখিনি আপোনালোকেও কৰি যাব। যদি পকা কঁঠাল হয় আপোনালোকে এনেদৰে কৰাৰ কোনো প্ৰয়োজন নাই। সেয়া কঁঠাল মই 4 ফুটামান পিচি ল'লোঁ, আৰু এয়া এইখিনি কঁঠাল সুন্দৰকৈ উলিয়াই ল'লোঁ। তাৰপিছত ইয়াতে আমি এড কৰিব লাগিব ময়দা। এয়া আন্দাজমতে দিব লাগিব। তাৰপিছত অকণমান বেকিং, আৰু এয়া চেনি। এইখিনি মই মিলাই লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ। ব'লক সামগ্ৰীখিনি মিক্স কৰি লওঁ, তাৰপিছত আকৌ লগ পাই আছোঁ। মিক্স কৰাখিনি নেদেখাওঁ, একচুৱেলি কি হ'ল, কেমেৰাটো ধৰা মানুহ নাই, যিহেতু অকলে ভিডিঅ'টো বনাই আছোঁ। তো সেই চব দেখাবলৈ প্ৰব্লেম হৈছে, আৰু চেলফি টাইপত ল'লেও কি হয় সকলোখিনি বস্তু নোলায়। সেইটো কাৰণে ভাবিছোঁ মিক্স কৰাখিনি মই কৰি লওঁ। আপোনালোকে আন্দাজমতে কৰিব, যিটো জোখত ভাল পায় আৰু। ব'লক তেন্তে এইখিনি কৰি লওঁ দেই, পাছত লগ পাই আছোঁ। ফাইনেলি সকলোখিনি মিক্স কৰি হৈ গ'ল। এয়া এটা সুন্দৰ বেটাৰ তৈয়াৰ হৈ গ'ল, আৰু তাৰপিছত এইখিনি এতিয়া কাম হ'ব ফ্ৰাই কৰা পিঠাকৃতি দি। আপোনালোকে যেনেকুৱা মন যায় তেনেকুৱা শ্বেপ দিব পাৰে। মই চিম্পুলকৈ বনাম ভাবিছোঁ, আৰু তাকে কিমান কি হয় আপোনালোকৰ লগত সকলোখিনি শ্বেয়াৰ কৰিম, আৰু ভিডিঅ'টো চাই গৈ থাকিব। এয়া এটা ধুনীয়া বাটাৰ তৈয়াৰ হৈ গৈছে। আপোনালোকক দেখাইছিলে কঁঠালখিনি কেনেদৰে উলিয়াই লৈছিলোঁ। তাৰপাছত কঁঠালখিনিৰ লগত মই এড কৰি দিলোঁ ময়দা, চেনি, আৰু অকণমান বেকিং, আৰু তাৰপিছত এইটো এটা ধুনীয়া বেটাৰ তৈয়াৰ হৈ গ'ল। একদম ৰেডি আৰু পিঠা বনাব পৰাকৈ। মই সৰু চামুচ এখন ব্যৱহাৰ কৰি মিক্স কৰিবৰ কাৰণে এখন ব্যৱহাৰ কৰিছিলোঁ। তাৰপিছত এতিয়া কাম হৈছে কি, এইখিনি তেলত ধুনীয়াকৈ ফ্ৰাই কৰা আৰু পৰিৱেশন কৰা। নেক্সট কামটো হৈছে তেল গৰম কৰা। তাৰপিছত পিঠাখিনি কাঢ়িবৰ কাৰণে এয়া ৰেডি কৰি লৈছোঁ প্লেট। কেৰাহীত তেল দি দিছোঁ, এয়া ধুনীয়াকৈ তেল দি দিছোঁ, আৰু গৰম হ'বৰ কাৰণে ৰৈ আছোঁ। তাৰপিছত দেখাম আৰু। এয়া কেমেৰামেনত আমাৰ মা দেই।
কেমেৰা তাৰপিছত এয়া পিঠা ধুনীয়াকৈ আমি তেলত ফ্ৰাই কৰি আছোঁ কেমেৰাটো ওচৰলৈ আহি দেখাইছোঁ কেনেকুৱা কি হৈছে ৰ'ব চ' কিমান ধুনীয়া কালাৰ হৈছে এয়া মই একেলগে কেইবাটাও দি দিছোঁ আৰু কি মজা কালাৰ টেষ্টটো কেনেকুৱা হয় পাছত ক'ম বাৰু যিসকলে কঁঠাল খাই বেয়া পায় তেওঁলোকৰ কাৰণে এইটো ৰেচিপি আপোনালোকে এনেদৰে ট্ৰাই কৰিব আৰু ধুনীয়া এটা সোৱাদ মানে মই খোৱা নাই আৰু গম পাইছোঁ দেখি পিনি কালাৰটো ইমান ধুনীয়া যিহেতুকে আহিছে খাই ধুনীয়াই লাগিব কঁঠালৰ পিঠা ৰেডি বলক তেন্তে কঁঠালৰ পিঠা কেনেকুৱা হৈছে ঘৰৰ মানুহবোৰৰ পৰা জানো তেওঁলোকক খাবলৈ দিওঁ আপোনালোকেও চাই গৈ থাকিব ফাইনেলি গাইজ এয়া পিঠা খাবলৈ দিছোঁ টেষ্ট কৰিবলৈ এয়া মা আৰু এইফালে দেউতা কেনেকুৱা হৈছে কওক আকৌ ধুনীয়া টেষ্টি কেনেকুৱা হৈছে মা কেনেকুৱা হৈছে বহুত টেষ্টি চাহৰ লগতে দিলোঁ আৰু এওঁলোকক গাখীৰ চাহ আৰু কঁঠালৰ পিঠা পিঠাটো খাই সঁচাকৈ বহুত ধুনীয়া লাগিছে দেই বাকী ৰাইজে খায়ো ভাল পাইছে ভণ্টি যিহেতু কলেজলৈ গৈছে তাইলৈ থৈ দিম আৰু তেন্তে ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব আপোনালোকেও বনাই চাব খাই বহুত টেষ্টি দেউতাই কিবা এটা ক'ব দেউতাই লাইক কৰিবলৈ কৈ দিছে আৰু দেই তেন্তে আজিলৈ আহোঁ বাই বাই